পুতলা হত, তহঁতক আকৌ বনাব লাগিব, মই তহঁতক আকৌ বনাম, আকৌ বনাব লাগিব। অকমানি পুতলা, মই তোমাকো বনাম দেই। এতিয়াহে তোমালোকক ধুনীয়া লাগিছে, হে? এই তাহানি দিনতে এই তোমালোকক লৈয়ে মই গাঁৱে গাঁৱে ঘূৰিছিলো, চহৰে নগৰে ঘূৰিছিলো, এই মানুহে পুতলা নাচাই বৰ ভাল পাইছিল। আজিকালি আকৌ তোমালোকক কোনেও চিনি নোপোৱা হ'ল নহয়। পুতলা কি বস্তু, পুতলা নাচ কি বস্তু, চব পাহৰিলে। তোমালোকৰ মনত কোনো ভেদ ভাৱ নাথাকে, হাঁহি তামাচাৰে তোমালোকে থাকা, কিন্তু কিন্তু আজিকালি মানুহবোৰ, আমাৰ মানুহবোৰ বৰ স্বাৰ্থপৰ হ'ল, মনত হিংসা ভাৱ থাকে, বিভেদ আনিব বিচাৰে, কিন্তু তোমালোক হৈছা বৰ মৰম লগা পুতলা, তোমালোকক সকলোৱে পাহৰিলে, মোকো পাহৰিলে। মই পুতলা নাচ দেখুৱাই দেখুৱাই মানুহক কিমান যে ভাল ভাল কাহিনী শুনোৱালো দেখুৱালো, এতিয়া আকৌ মই নচলা টকা হৈ পৰিলো। পুতলা নাচক আমি জীয়াই তুলিব লাগিব, ইহঁতৰ মনৰ কথাবোৰ মানুহে বুজি পাব লাগিব, তেতিয়াহে উঠি অহা প্ৰজন্মই সেই পুতলা নাচৰ কথা জানিব। পুতলা নাচৰ গুৰুত্ব বহুত, আমাৰ মানুহবোৰে হাঁহিবকে পাহৰিলে। এই তোমালোকে ইমান ধুনীয়াকৈ হাঁহিব জানা, এবাৰ হাঁহি দিয়াচোন পুতলা, হাঁহি দিয়া, হাঁহি দিয়াচোন। অ, এই তোমালোকেও হাঁহিব পাহৰিলা নেকি? তোমালোকে চোন আগতে ইমান ধুনীয়াকৈ হাঁহিছিলা, মই কন্দুৱালে কান্দিছিলা, আজিকালি কি হ'ল, তোমালোক নচলা হৈ গলা, মোৰ মৰমৰ পুতলাবোৰ। কথা নোকোৱা হ'ল, নহঁহা হ'ল, আগতে ইমান ধুনীয়াকৈ কথা কৈছিলে, আজিকালি কোনেও ইহঁতক নোচোৱা হ'ল।